কিন্তু এই মিউজিকটো কিন্তু মোৰ সবতকৈ বেষ্ট সেইটো ভাল লাগিছে রাগ এই বস্তুটো ডিফারেন্ট যেটা ওলাই অ্যাকশন সিনবিলাক আর একটু মজা লাগে হাই হ্যালো নমস্কার এন্ড ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল গা পা ধুই ধুনকে ফ্রেশ হয়ে পেলে ওলাই আইসো গধূলি একটা শুভ সন্ধ্যা সকলকে আর আমি গে আছো আপনাদের টাইটেল থাম্বনেল চাই নিশ্চয় গম পালে ধুনকে বগা শার্ট পিন্ধি বিজেকেক লগত লৈ আমি গৈ আছো রাঘব চাবলৈ যতীন দাই মাতিছে পৰহি দিনাই দিছিলে মানে ইনভিটেশ্যন আর টিজাৰৰ দিন টিজাৰো যে লঞ্চ হৈছিল তেতিয়াও মাতিছিলে কিন্তু মই মানে রাইডত আছিলোঁ কাৰণে মই যোৱা নহল আৰু ক'ৰবাত গৈছিলোঁ মানে নিমিলিল মানে কিবা এটা তে আজি ধুনীয়াকৈ আছো গুৱাহাটীত যতীন দাই মাতিছে যতীন বৰা দাই আপোনালোক সকলোৰে মৰমৰ ফিল্মখন চাবলৈ আজি প্ৰিমিয়াৰ আছে আজি হ'ল তাৰিখ কিমান আজি তাৰিখ হ'ল 26 আপোনালোকে এইটো ব্লগ চাই আছে 27 আজি এতিয়া পিভিআৰত গৈ আছো চিটি চেণ্টাৰত ফিল্মখন চাম চাই পেলাই আপোনালোকক জেনুইন ৰিভিউ দিম কেনেকুৱা হৈছে ফিল্মখন অসমীয়া ফিল্ম আমি বেলেগ কথা চাইডত ৰাখি পেলাই অসমীয়া ফিল্ম আমি চাব লাগে সকলোৱে ছাপোৰ্ট কৰিব লাগে যিমান বেছি অসমীয়া ফিল্ম ডেভেলপ হ'ব বা ইণ্ডাষ্ট্ৰীটো সকলো ইণ্ডাষ্ট্ৰী যিমান বেছি গ্ৰ' হ'ব সিমান বেছি আমাৰ অসমখন উন্নতি হ'ব চাউথত চাওক এতিয়া ফিল্মৰ কাৰণে চাউথ ইণ্ডিয়াটো পূৰা উঠি গৈছে বাকি বেলেগ বাদ দিয়ক পলিটিক্স হোক কিবা হোক কিন্তু ফিল্ম এখনৰ কাৰণে এখন ষ্টেট এটা দেশ পুরো উঠি যায় মানে মুভি এণ্টাৰটেইনমেণ্ট এণ্টাৰটেইনমেণ্টটো বহুত ডাঙৰ বস্তু হয় হলিউড বলিউড যেনেকৈ আমাৰ এইটো কি জলিউড হয় মানে ফিল্ম কিৰা বুলি যে কয় ফিল্ম ৱেব ছিৰিজ এইবোৰ মানে মই বহুত বেছি চাওঁ কাৰণ যিমান বেছি বস্তু এইবিলাক চোৱা যায় সিমান নলেজটো বাঢ়ে ক্ৰিয়েটিভ বস্তুটো শিকিব পাৰি তে মই জেনুইন কম মই এনেই মানে অসমীয়া ফিল্ম আমি চাব লাগে যিটো জেনুইন ৰিভিউ হয় যিটো চাই পেলাই মোৰ জেনুইন ভাল লাগিলে ভাল বুলি ক'ম বেয়া লাগিলে বেয়া লগা বুলি ক'ম ঠিক আছে যাওঁ এতিয়া আমি ধুনীয়াকৈ চাম তাৰপিছত আপোনালোকক ৰিভিউ দিম বহুত মানুহ আহিব আজি ডিম্পু ভাইও আহি আছে ডিম্পু ভাইও কল কৰিছিলে মিণ্টু দা ৰখি আছে গোটেই অসমৰ ইণ্ডাষ্ট্ৰী আমাৰ অসমীয়া ইণ্ডাষ্ট্ৰী মোৰ যাব কাৰণে অলপ লাজ লাগিছে তাতে মই আৰু ভাইহঁতৰ লগত আছোঁ ভিতৰত যাব অলপ লাজ লাগি আছে চব চিনাকি মোক আমাৰ ইউটিউব খণ্ডৰ সভাপতি আহিছে ইউটিউব খণ্ডৰ সভাপতি আহিছে আমাৰ কাৰ্ড হয় আৰু আমি এতিয়া বহি লৈছো চবে ফিল্মখন চাবলৈ আমি গোটেইকেইটাই লৈ আহিছো আহিব ধুনীয়াকে বহিলো এতিয়া ৰাঘৱ চাম কেনেকুৱা হয় ফুটবল টুৰ্ণামেণ্ট এখন অটেণ্ড কৰি তাৰ পৰা আহিছোঁ সিহঁতৰ আৰু আমি লগ পাই আছোঁ ষ্টুডিঅ'ত ইণ্টাৰভেল হ'ল ইণ্টাৰভেলৰ লগে 10ৰ ভিতৰত কিমান দিব দিগদাৰ হয় 10ৰ ভিতৰত কিমান দিবা ইণ্টাৰভেলৰ লগে জেনুইন জেনুইন 500 আৰু 10ৰ ভিতৰত 500 মানে ইণ্টাৰভেলৰ লগে 5 মিণ্টুদা 10ৰ ভিতৰত সঁচাটো একো নাই ন সঁচাটো অঁ 4 to 5 10ৰ ভিতৰত আপুনি মই সেইটোৱে ক'লো 4 to 5 চলি আছে যিটো কাহিনী সেই কাহিনীটো মানে চিনেমাৰ কাহিনী মানে চিনেমাৰ কাহিনী আমি সৰুৰ পৰা যেনেকুৱা কাহিনী পাই আহিছো এনেকুৱা কাহিনী মানে চক্ৰবাণীদাহঁতে পৰিষ্ঠা দিছে মই নাই দিছো কষ্ট বাৰু ঠিকেই আছে কষ্ট ঠিকে কৰিছে আৰু একশ্যন চেকশ্যনো মজা হৈছে একশ্যন ভাল হৈছে আমি ৰাঘৱ চাই আহিলো মোৰ যেতিয়া যেতিয়া যতীন বৰা দা ওলাই মানে কৈছিল না না এটা মিউজিকত যেতিয়া যেতিয়া ওলাই মানে একশ্যন টাইমত সেইখিনি টাইমটো একদম আল্টিমেট লাগে একশ্যনকেইটা ভাল লাগিছে চাউথৰ মানুহ কোনো একশ্যন কৰা বুলি বেছি মানে একশ্যনবিলাক ভাল লাগিছে একশ্যনটো বহুত বেছি আগতকৈ ইম্প্ৰুভ হৈছে
আৰু লগতে মানে জেনুইন ৰিভিউ দিছো আৰু জুনে মানে অল ড্ৰামা টাইপ চাব বিচাৰে সবৰে কেটাগৰি থাকে তো ফিল্ম বিলাকৰ সাসপেন্স থ্ৰিলার কমেডি ড্ৰামা তেটো ড্ৰামা কেটাগৰি থাকে জুনে ড্ৰামা চাই ভাল পায় চাই ভাল পাব এটো মই মানে আপোনাক কোনে কোনে চাইছে ৰাগবটো কমেন্ট কৰি পেলাই জনাব আৰু কেনেকুৱা পাইছে আপোনাক কমেন্ট কৰি জনাব আহা ৰকমান বেছি কৰিছিলু আহা কৰো নেক্সট যেতিয়া যতিনতা নেক্সট জি ফিলিং আইব হেতু ইয়াতকে আৰু বহুত বেছি আমি ভাল পাম বুলি আশা কৰিলো ৰত্নাগৰ চাইছিলো যে ৰত্নাগৰত অলৰেডি ইমানখিনি যতিন দাই দি দিছিলে বাকী আৰু বিশেষ বেছি নকওঁ আপোনালোকে চাই পেলাই ফিল্মখন কেনেকুৱা পাই কমেণ্ট কৰি জনাব চ' এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব যদি নতুন চাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত নতুন জেগালৈ তিলেন দাদা বাই বাই।